like a Hellcat. আপোনালোকে গম পাইছে টাইটেল আৰু থাম্বনেইল চাই আজি ভিডিওটো কি হ'ব আৰু বহুত দিন আনবক্সিং ভিডিও দিয়া নাছিলোঁ আৰু ফাইনেলি বহুত দিনৰ মূৰত এটা আনবক্সিং ভিডিও লৈ আনিলোঁ আৰু নেক্সট ভিডিঅ'টো আপোনালোকে আনবক্সিঙে দেখিছিলে এটা ফুল পেড এটা তাতে লাগি আছে এইটো মোবাইল এটা টেকন'ৰ স্পাৰ্ক পাৱাৰ টু মানে আপোনালোকে যদি বাজেট মানে 10,000 থাকে তেতিয়াহ'লে এইটো ভাল মোবাইল হ'ব আনবক্সিং কৰিম আনবক্সিং কৰি আপোনালোকক দেখাম গোটেইখিনি কি আছে আনবক্সিং কৰাই নাই তো আইপোৱা হ'ল অলপ দেৰি অলপমান চেনিটাইজাৰ লগাই পেলাই চলিছিলোঁ এক দুই ঘণ্টামান হ'ল তো এতিয়া এইটো আনবক্সিং কৰিম তো চাই দিওঁ আৰু নেক্সট ভিডিঅ'ত বহুতে কৈছিল মানে মোৰ মুখখন আদা আহিছিল মানে গমেই পোৱা নাছিলোঁ মই মানে গম নাপাওঁ ন ক্লিপটো কি হৈ আছে চ' সেইটোৰ কাৰণে চৰি আপোনালোকক আৰু এটা চেলেঞ্জ আহি আছে মানে ফুড চেলেঞ্জ এটা কৰিম তো কি চেলেঞ্জ ফুড চেলেঞ্জটো আপোনালোকক পিছত কৈ দিম কি চেলেঞ্জ কৰিম ফুডৰ তো ফুড চেলেঞ্জ এটা হ'ব তো এইটো মোবাইলটো টেকন'ৰ স্পাৰ্ক পাৱাৰটো তো এতিয়া এইটো আনবক্সিং কৰিম পেঞ্চিল এডাল লৈ লৈছোঁ যদি 10 মিনিট চাৰ্জ কৰি গ'লে 3 আৱাৰ্চ মান থাকি যায় আৰু মেনুফেকচাৰ কৰিছে মেড ইন ইণ্ডিয়া বুলি দেখা আছে এইটো এইটোৰ আছিল দাম হৈছে 12,000 অফলাইন মাৰ্কেটত আৰু এনে মই ফ্লিপকাৰ্ট ডিস্কাউণ্টত পাইছোঁ 10,000 তো এইটো আনবক্সিং কৰিম ভিতৰত কি আছে চাই লওঁ আৰু ইয়াতে কিবা গুগল এচিষ্টেণ্ট চুইচ এটা আছে স্পেচিয়েল তো এইটো মোবাইলটো চাব পাৰি মোবাইলটো 7-ইঞ্চ ডিছপ্লে হয় চাব পাৰি বেক চাইডটো 4টা কেমেৰা আছে পুৰা 16 MP কেমেৰা 6টা আছে লগতে ফিংগাৰপ্ৰিণ্ট চেঞ্চাৰ আছে আৰু এইটো দৰকাৰ নাই কিন্তু এটা বস্তু দৰকাৰ আছে এই বস্তুটো দৰকাৰ আছে মাজে মাজে লাগে এইটো বেয়া হ'লে মোবাইলটো তো এইটো থৈ দিছোঁ বেলেগ কৰি নহ'লে এনকে হৈ উঠে চবৰে পুৰা চাইনিং এটা আছে মোবাইলটো থৈছোঁ আৰু ইয়াৰে ভিতৰত কি আছে চাই লওঁ ইয়াৰে ভিতৰত কি আছে তাৰ আছে একদম পাতলা পাতলা কেছটো কাম নাই এইটো একদম পাতলা একদম পাতলা ইয়াৰে লগত আছে কিবা কুস্তি মানে কিবাকিবি কেনেকৈ কি চলাব লাগে মেনুৱেল ইউজাৰ মেনুৱেল আৰু লগতে এইটো ৱাৰেণ্টি কাৰ্ড 12+1 মান্থ ৱাৰেণ্টি কাৰ্ড মানে এটা এক বছৰ আৰু এক মাহ আৰু ফ্ৰী দিছে বেছিকৈ ৱাৰেণ্টি কাৰ্ডটো আৰু এইটো গুগলৰ কিবা মানে এচিষ্টেণ্ট এটা চুইচ আছে নহয় এই ৰঙা চুইচটো মানে এচিষ্টেণ্ট চুইচ এইটো তো লগত আছে 18 ৱাটৰ একদম পুৰা ফুল চাৰ্জিং আৰু এইটোৰ কেবলটো বাকী ইয়াতে একো নাই এতিয়া মোবাইলটোৰ কাৰণে যাওঁ আমি মোবাইলটো ঠিক আছে এইটো মোবাইলটোৰ ৰেম হৈছে 4 GB ৰেম মোবাইলটো আৰু 64 GB ষ্ট'ৰেজ আৰু মোবাইলটো এনেই বেয়া নহয় 10,000 হিচাপে অলপ ভাল মোবাইল কিন্তু এটা বস্তুৱে দিগদাৰ মানে কি ডিছপ্লেটো 1 ইঞ্চিমান যদি সৰু কৰি দিছিল আৰু ভাল লাগিলে বহুত ডাঙৰ মানে সেইকাৰণে অলপ দিগদাৰ হয় তথাপিও আমি যদি আপোনালোকে যদি 10,000 ভিতৰত ল'ব খুজিছে তো ভাল মোবাইল আৰু এটা লৈছিলোঁ মই মাজতে আৰু এটা ভিভ' Y11 তো এই দুটা আমি আৰু এইটো ভিডিঅ' চিডিঅ' কেনেকুৱা হয় ভিডিঅ' ক্লিপ চিপ চব আপোনালোকক দেখাম তো এই দুটা মোবাইল এইটোতো 10,000 আছিল এইটোতো 10,000 আছিল এই দুটা মোবাইলৰ এইটো মোবাইলৰ এটা ভিডিঅ' ক্লিপ আপোনালোকে চাই লওক বৰ্তমান আপোনালোকে এই ভিডিঅ' ক্লিপটো চাই আছে টেকন'ৰ স্পাৰ্ক পাৱাৰটো এই মোবাইলটোত আৰু এইটোৰে মাজে মাজে বহুত ৱাইড হয় আপোনালোকে চাব পাৰে তো এইটোতো মাজে মাজে মই ভিডিঅ' মানে বনাম ব্লগ বনাম আৰু এটা ফুড চেলেঞ্জ আহি আছে কি চেলেঞ্জ কৰিম ফুডটো আপোনালোকৰ পিছত নেক্সট ইয়াৰে নেক্সট বা তাৰে নেক্সট ভিডিঅ'ত আপোনালোকে নিশ্চয় দেখা পাব তো চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে লাইক কৰক